हेलो व्यूअर्स, थैंक यू फॉर जॉइनिंग हियर। आज विशेष टॉपिक लो आपन लोगों मजद और ये टॉपिक तो आपन लोगों कारण जथेष्टखिनि गुरुत्वपूर्ण हम गई है और विशेषको प्रार्थी कारण जथेष्टखिनि गुरुत्व हम गई है। जिस प्रार्थिये शिक्षक निजुक्ति 2024 आवेदन करें, जिस प्रार्थिये टेट पास करें, सेंट्रल टेट पास करें, यार जी शिक्षक निजुक्ति यार शिक्षक निजुक्तर मेरिट लिस्ट बा एपॉइंटमेंटर कारण रही आसे। आकसुन एने की मेजर फैक्टर्स थे यार एपॉइंटमेंटर क्षेत्र कि कारण यार देरी हार जथेष्टि सम्भावना आए यह विषय ये भिडिओटर माध्यम डिस्काश करूँ। सो पन्प्रथमे आम कब लगे यार जी आपनर शिक्षक निजुक्ति यार शिक्षक निजुक्ति आसलते पलम हर जथेष्टि चांसेस आए और यार मेन कारण से आपन लगे निश्चय गमे पाए आम जी लोकसभा इलेक्शन सम्मुख आम लोकसभा इलेक्शन आए और जैसे लोकसभा इलेक्शन काम सरकार हाथ लब तैया सरकार निजुक्ति सम्पर्क्य सम्पर्क सकोबर काम आसलते बेलेग एट सैड थब और सकुए निर्वाचन काम व्यस्त हो तो आल्टिमेटलि कथा तो एनेकवाबार शिक्षक जी रिक्रुटमेंट प्रसेस तो किसु देरी हम पे विशेषको शेहतिया जी मंत्य आम शुनिल हिमंत विश्व शर्मा सार फल मंत्य कथाखिनिके सूकिया विशेषको इलेक्शन कमिशन अफ इंडिया जो कोड अफ कंडक्ट जारी कर दिए तैया कि हम অসম চৰকাৰ বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট কেন্দ্ৰীয় চৰকাৰ তেওঁলোকৰ কি হ'ব কিছুমান নিৰ্দিষ্ট ৰুলছ থাকিব সেই ৰুলছবিলাক ইলেকচন কমিশ্যন অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতীয় নিৰ্বাচন আয়োগৰ মান্যতা অনুসৰি পেলাইহে তেওঁলোকে সেই ৰুলছবিলাক মানিব লাগিব আৰু ইচিআইৰ ফালৰ পৰা যিবিলাক ৰুলছ তেওঁলোকক প্ৰদান কৰা হ'ব সেই ৰুলছখিনিহে তেওঁলোকে মানিব লাগিব আৰু ইয়াৰ ফলত কি হ'ব আলটিমেটলি তেওঁলোকৰ যি নিযুক্তিৰ কাম সেই নিযুক্তিৰ কাম কিছু পলম হ'ব পাৰে। ইয়াত আচলতে আপোনালোকে চিন্তা কৰিবলগীয়া একো কাৰণ নাই, তথাপিও আপোনালোকে নিশ্চয় গমেই পাইছে DEEৰ ফালৰ পৰা যথেষ্টখিনি কেণ্ডিডেটছৰ তাত ফোন আহিছে। এই কথা মই নিজেও কমেণ্টছত গম পাইছোঁ, যথেষ্টখিনি কেণ্ডিডেটছে মোক কমেণ্টছ কৰিছে তেওঁলোকৰ মাজত তেওঁলোকৰ তাতে ফোন আহিছিলে আৰু যথেষ্টখিনি কেণ্ডিডেট এনেকুৱা আছিলে যিসকলৰ আচলতে ডকুমেণ্টছত কিছু গণ্ডগোল হৈছিল আৰু সেইকাৰণে ফোন কৰিছিল। তো ইয়াৰ পৰা আমি এটা কথা জানিব পাৰোঁ যে DEEৰ ফালৰ পৰা আলটিমেটলি অনলাইন যি ভেৰিফিকেশ্যনৰ কাম তেওঁলোকে আৰম্ভ কৰিছে। যিহেতু এইবাৰ আপোনালোকৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কিছু দেৰি হোৱাৰ সম্ভাৱনা আছে, কাৰণ আপোনালোকে নিশ্চয় গম পায় সমূহত দুই তিনি মাহৰ ভিতৰতে আপোনালোকৰ কোড অফ কণ্ডাক্ট লাগু হৈ যাব আৰু ইলেকশ্যনৰ কাম শেষ হৈ যাব। যিহেতু ইলেকশ্যন দুই তিনি মাহৰ ভিতৰত আছে, গতিকে মেৰিট লিষ্ট আপোনালোকে নিশ্চয় আশা কৰিব পাৰে ইলেকশ্যনৰ আগত যদি মেৰিট লিষ্ট ওলাই যায় তেতিয়াহ'লে আপোনালোকৰ মনত নিশ্চয় ভাল লাগি থাকিব, আপোনালোকে নিশ্চয় মনত খুব আনন্দ পাব মেৰিট লিষ্টখন অহাৰ পিছত যদি নিজৰ নামটো থাকে। তাৰপিছত আপোনালোকৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কিছু দেৰি হ'লেও আপোনালোকৰ আচলতে কোনো ধৰণৰ প্ৰব্লেম নহয় বুলি মই ভাবোঁ। তো যিয়ে নহওক, এইখিনি কনফিউজন আপোনালোকৰ নিশ্চয় দূৰ হৈছে আজি কি কাৰণত এইবাৰ মেৰিট লিষ্টৰ ক্ষেত্ৰত ক্ষমা কৰিব এপইণ্টমেণ্টৰ ক্ষেত্ৰত কিছু ডিলে হ'ব পাৰে, লেট হ'ব পাৰে। কিন্তু এটা কথা আমি ছিৰিয়াছলি ল'ব লাগিব যে এইবাৰ যি নিযুক্তি হ'বলৈ গৈ আছে এইবাৰ নিযুক্তিত ভেৰিফিকেশ্যন যি হ'ব ভেৰিফিকেশ্যন সম্পূৰ্ণ অথেণ্টিকেচিৰ মাধ্যমেৰে হ'ব। এইবাৰ ভেৰিফিকেশ্যন প্ৰথমে আপোনালোকে নিশ্চয় গমেই পাইছে ডিজিলকাৰৰ মাধ্যমেৰে হৈ আছে আৰু যি ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনত যিসকল কেণ্ডিডেটছৰ আপোনালোকে নিশ্চয় গম পায় বক্ৰপথেৰে যিবিলাক কেণ্ডিডেটছে চাৰ্টিফিকেট কিনি আনিছিলে তেওঁলোকৰ এগেইনষ্টত DEEৰ ফালৰ পৰা যথেষ্টখিনি আচলতে প্ৰেছাৰ দিয়া হৈছে, DEEৰ কৰ্তৃপক্ষক যথেষ্টখিনি প্ৰেছাৰ দিয়া হৈছে গভৰ্ণমেণ্টৰ ফালৰ পৰা আৰু তন্ন তন্নকৈ পৰীক্ষা কৰাৰ ফলত আইনীগতভাৱে যিসকলে বক্ৰপথেৰে চাৰ্টিফিকেট অৱলম্বন কৰিছে তেওঁলোকক শাস্তি প্ৰদান কৰা হ'ব। আশা কৰোঁ আজি এই ভিডিঅ'টিয়ে আপোনালোকৰ মনত থকা যি কনফিউজন সেই কনফিউজন আঁতৰ কৰিছে। আশা কৰোঁ অনাগত দিনত এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ আপুনি চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।